নমস্কাৰ বন্ধুসকল, আজি আমাৰ ওচৰত আহিছে এটা মুভিষ্টাৰ C1 মডেলৰ সেট, যাৰ প্ৰব্লেম আছিল যে তাৰ টাচ প্লেটো বেয়া। তো আজি আমি মুভিষ্টাৰ C1 ৰ টাচ প্লে চেঞ্জ কৰিম আৰু টাচ প্লেটো চেঞ্জ কৰিম মানে এইটো টাচ প্লে মানে মাৰ্কেটত পোৱা নাযায়। তো আমি আৰু এটা মডেল আমাৰ ওচৰত আছিল মুভিষ্টাৰৰে, তো সেইটোৰ পৰাই আমি ৰিপ্লেচ কৰিম। তো ভিডিঅ'টোত আমি এইটোৱে দেখাইছোঁ যে বেলেগ এটা ডেড সেটৰো মানে টাচ প্লেটো কেনেকৈ লৈ ইউজ কৰিব পাৰিব। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, এইটো চাব পাৰে আপোনালোকে, এইটো আমাৰ সেই মুভিষ্টাৰ C1 ৰ আগৰ ডেড সেটটো হয়, যাৰ আমি ফল্ডাৰটো খুলি ল'লোঁ। আৰু ফাৰ্ষ্টটো আমাক খুলিব লাগিব টাচ প্লে যোনটো কানেক্টাৰটো ডিছপ্লেৰ লাগি থাকে, সেই কানেক্টাৰটো খুলিবৰ কাৰণে আপুনি তাতাল ল'ব আৰু চল্ডিং কৰা ৱায়াৰটো দি মেলি অলপ লগাই ল'ব। তো খুলিবলৈ অলপ হেৰি হ'ব, অলপ ধুনীয়াকৈ খুলিব পাৰিব, ইমান দিগদাৰী নহ'ব। আৰু বন্ধুসকল, এটা বস্তু ধ্যান থ'ব, খোলাৰ টাইমত অলপ ধ্যান দি খুলিব। এইটো যদি ছিঙি যায় অলপ, তেনেহ'লে য'ত আপুনি টাচ প্লেটো লগাব যোনটো ডিছপ্লেত, তো সেইটো কাম নকৰিব যদি ধুনীয়াকৈ যদি ধ্যান দি নুখোলে। এইটো চাব পাৰে আপোনালোকে, খোলা হৈ গ'ল। এতিয়া আমি হিটিং মেচিনত এইটো বহাই দিলোঁ আৰু ইয়াক আমি অলপ দেৰি গৰম হোৱাৰ পাছত এইটো আমি এটা মানে লাইলঙৰ এটা তাঁৰ থাকে, সেই তাঁৰটো দি মেলি ডিছপ্লেটো খুলিব লাগে। তো ফাৰ্ষ্ট আমাক যোনটো টাচ প্লেৰ যে কানেক্টাৰটো আছে তাৰ তলৰ পৰা লাইলঙৰ তাঁৰটো সোমাব লাগিব আৰু লাহে লাহে চব পিনে এক সমান কৰি টানি গৈ থাকিব। তো বন্ধুসকল, আপোনালোকে চাব পাইছে যে ডিছপ্লেটোৰ পৰা টাচ প্লেটো বেলেগ হৈ গ'ল। এতিয়া আমাৰ নেক্সট ষ্টেপ হৈছে যে আমাৰ যিখিনি আগৰ আঠাকেইটা আছে সেইকেইটা ধুনীয়াকৈ পূৰা এৰাই ল'ব লাগিব, পূৰা চফা কৰি দিব লাগিব। টাচ প্লেটোৰ পৰা অলপো আঠা লাগি থাকিব নালাগে, পূৰা চফা কৰি দিব। তো কেনেকৈ চফা কৰিব লাগে মই আপোনালোকক দেখাই দিছোঁ, চেম তেনেকৈ ফ'ল' কৰিব। পূৰা আঠাটো বন্ধুসকল খেদি উঠাই দিব, এই বগা হোৱাইট যে চাই পাইছে, এই পূৰাটো উঠাব লাগিব, পূৰা চফা কৰিব লাগিব এইটো। বন্ধুসকল, এই আঠাটো উঠাবলৈ অলপ টাইম লাগে, তো মই ভিডিঅ'টো প'জ কৰিছোঁ। আঠাটো উঠোৱাৰ পাছত আকৌ দেখাম। তো বন্ধুসকল, এইটো যে ছেট চাই পাইছে, এই ছেটটোতে আমি টাচ প্লেটো লগাম। ইয়াৰ আগৰ টাচটো পূৰা ভাঙি গৈছে, দেখাইছোঁ আপোনালোকে, এইটো চাব পাইছে টাচটো পূৰা ভাঙা। এই টাচটোতে আমি সেই ভাল টাচটো লগাই দিম। তো টাচটো আমাৰ আঠাখিনি এৰুৱা হৈ গ'ল। তো এতিয়া আমি এইটো ধুনীয়াকৈ পেট্ৰল দি বা থিনাৰ দি মেলি ধুনীয়াকৈ চফা কৰি দিম, পূৰা ভালকৈ চফা কৰি দিম, যাতে অলপো মানে আগৰ আঠাখিনি লাগি নাথাকে, নহ'লে চাবলৈও বেয়া লাগে আৰু অলপ স্কেচ টাইপৰো থাকে। তাৰ বাবে আমি ভালকৈ এইটো পেট্ৰল দি চফা কৰি দিছোঁ। অলপো যাতে আঠা লাগি নাথাকে, পূৰা ভালকৈ ধ্যান দি চাব। তো আমাৰ টাচটো চফা কৰা কমপ্লিট হ'ল। এতিয়া আমি সেই ডিছপ্লেটোৰ পূৰা ফল্ডাৰটো খুলিব লাগিব। তাৰপিছত আকৌ ছেইম প্ৰচেছ যেনেকুৱা আমি তাত কৰিছিলোঁ, ছেইম প্ৰচেছ ইয়াতো কৰি মেলি ইয়াৰো টাচটো বেলেগ কৰি তাৰপিছত এইটো টাচ লগাই দিম। ভিডিঅ'টো ষ্টাৰ্টিং ভিডিঅ'টোত আমি ফল্ডাৰটো খোলা দেখুওৱা নাছিলোঁ, ইয়াত দেখাইছোঁ। চাই লওক কেনেকৈ কৰি ফল্ডাৰটো খুলিব আপোনালোকে। এইটো এটা এক্সৰে পাত্তা হয়। এই এক্সৰে পাত্তাটো মানে আগত হিটিং মেচিনত আপুনি মোবাইলটো অলপ হিট দি ল'ব, তাৰপিছত এই এক্সৰে পাত্তাটো অলপ কোণাৰ পিনৰ পৰা উঠাই এক্সৰে পাত্তাটো সোমাই দিব। তাৰপিছত ধুনীয়াকৈ চব পিনৰ পৰা যিখিনি আঠা লাগি আছে গোটেইখিনি আঠা এৰাই দিব। কানেক্টাৰটো খোলাৰ পাছত তেনেকৈ চাব, যাতে কানেক্টাৰটো লাগি থাকিলে কানেক্টাৰটো ছিঙিলে পূৰা ডিছপ্লে বৰবাদ হৈ যাব। তো অলপ ধ্যান দি কৰিব। এবার কি হয় বন্ধুসকল, যে যদি আপোনালোকে মানে হিটিং দিয়ে তেতিয়াও কিছুমান আঠা মানে নেৰে, তেতিয়া অলপ থিনাৰ দি ইউজ কৰিব। থিনাৰ অলপ দি ল'ব এক্সৰে পাত্তাটো। তো যিখিনি আঠা মানে নেৰায় সেইকেইটাও থিনাৰ লগাৰ পিছত এৰাই যাব ধুনীয়াকৈ, ইমান দিগদাৰী নহ'ব খোলাৰ টাইমত।
ফল্ডাৰটো। তো চাব পাইছে আপোনালোকে বন্ধুসকল যে এইটো ফল্ডাৰ খোলা হ'ল। এতিয়া আমি এই ভাঙা টাচটো আকৌ চেম প্ৰচেছতে হিটিং দি মেলি লাইলন তাৰটো দি এৰাই ভাল টাচটো লগাই দিম। তো চাই থাকক ভিডিঅ'টো। Let's go back to when we were young. For the animals we stand. Let's go back to when trees were swung. Kids across the lane. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah, I'm coming. তো বন্ধুসকল যদি মোৰ ভিডিঅ'টো আপোনালোকক অলপো ভাল লাগি থাকে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ বা কিবা সুধিব থাকিলে কমেণ্টত জনাব। আৰু বন্ধুসকল আৰু এটা কথা যে মোৰ চেনেলটো নতুন চেনেলটো অলপ ছাপোৰ্ট কৰিব যাতে চেনেলটো অলপ গ্ৰ'থ হ'ব পাৰে। মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' বনাই থাকিম। Savannah, I'm coming home. Savannah, we'll never be alone. Savannah. তো বন্ধুসকল আমাৰ এইটোৰো টাচটো ভাঙা টাচটো এৰোৱা কমপ্লিট হ'ল। তেতিয়া আমি যিটো ডিছপ্লে ভাল ডিছপ্লে হয়তো এই ডিছপ্লেটো সেই ভাল টাচ প্লেটো লগাই দিম। তো আমি যেনেকৈ সেই টাচ প্লেটো চফা কৰিছিলোঁ চেম তেনেকৈ ইয়াতো আমি পেট্ৰল বা থিনাৰ দি মেলি ভালকৈ এই ডিছপ্লেটো চফা কৰি দিম যাতে একো অলপো আঠা লাগি নাথাকে বা অলপো স্ক্ৰেচ নাথাকে। সেইটো কাৰণে আমি এইটো ধুনীয়াকৈ পেট্ৰল দি চফা কৰি দিম। তো বন্ধুসকল মই ভিডিঅ'টো বেছি অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দেখাই দিছোঁ, মানে মই পুৰা প্ৰচেছটো আপোনালোকক দেখাব বিচাৰিছিলোঁ, তাৰ বাবেই মই এইটো ভিডিঅ'টো অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দেখাইছোঁ। যদি মই মানে পুৰা প্ৰচেছটো চেম হেৰিত দেখালোঁ হয় তেনেহ'লে বহুত টাইম লাগি গ'ল হয়, তাৰ বাবে মই অলপ ফাষ্ট কৰি ভিডিঅ'টো দেখাইছোঁ। অকল চাব পাইছে আপোনালোকে এইটো ভাল ডিছপ্লে আৰু ভাল ডিছপ্লেটো। তো ইয়াত আমি এতিয়া কানেক্টাৰটো জইন কৰি দিম। কানেক্টাৰটো জইন কৰোঁতে মই অলপ ধ্যান দি জইন কৰিব যাতে এটাও প্ৰিণ্ট এৰাই নাযায়। যদি প্ৰিণ্ট এৰাই যায় তেনেহ'লে টাচ অলপ কাম কৰাত দিগদাৰি দিব পাৰে। তো অলপ এইটো লগোৱাৰ টাইমতো অলপ ধ্যান দিব আৰু ভালকৈ গোটেইকেইটা পিন ভালকৈ ছল্ভ কৰি দিব।
lions roaring in the morning sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty. তো বন্ধুসকল আমাৰ টাস্ক লগোৱা কমপ্লিট হ'ল। এতিয়া আমি চেক কৰি দেখাই দিছোঁ যে টাস্কটো কাম কৰিছে নে নাই কৰা।